বৰপেটাৰ আমাৰ 10টা নামৰ আন এটা নাম তাতিকুচি আৰু এই নামেৰে আমি অনুষ্ঠানটো জন্ম দিছিলোঁ আৰু এই জন্মলগ্নৰ পৰাই আমি তাতিকুচি বঁটা প্ৰদান কৰি আহিছোঁ এই বঁটাটি আমি প্ৰথম আমি দিছিলোঁ প্ৰয়াত প্ৰভাত শৰ্মাদেৱক দ্বিতীয় বঁটা আমি দিছিলোঁ প্ৰয়াত গোকুল পাঠকদেৱক তৃতীয় বঁটাটো আমি দিছিলোঁ ডক্টৰ দয়ানন্দ পাঠকদেৱক আৰু চতুৰ্থ সংখ্যক বঁটাটো দিয়া হৈছিল প্ৰয়াত অৰ্জুন চন্দ্ৰ দাসদেৱক এইবেলি আজি এই বহাগৰ প্ৰথম দিনটোতে আমি আজি ঘোষণা কৰিছোঁ এই পঞ্চম বঁটাটি আমি সন্মানীয় অক্ষয় কুমাৰ মিশ্ৰদেৱক এই বঁটাটি প্ৰদান কৰিম আৰু এই বঁটাটি অহা 20 জুন আমাৰ তাতিকুচিৰ প্ৰতিষ্ঠা দিৱস আৰু পুৰুষোত্তম দাসৰ মৃত্যু দিৱসৰ লগত সংগতি ৰাখি এই বঁটাটো আমি ৰাজহুৱাভাৱে প্ৰদান কৰিম আৰু এই বঁটাটোৰ লগতে যোৱা বছৰৰ পৰা আমি আন এটা বঁটা আমি ঘোষণা কৰি আহিছোঁ বা প্ৰদান কৰি আহিছোঁ সমাজ দৰদী মথুৰাপুৰী বঁটা এই বঁটাটি যোৱা বছৰ আমি বৰপেটা সমষ্টিৰ বিধায়ক গুণীন্দ্ৰনাথ দাসদেৱক আমি প্ৰদান কৰিছোঁ আৰু এইবেলি বৰপেটাৰ সুসন্তান চিকিৎসক ডক্টৰ তাৰাপ্ৰসাদ দাসদেৱক আমি এইবাৰ প্ৰদান কৰিম অহা 20 জুনত আমি আচলতে মোক এই মোক স্বীকৃতি দিছে এইটো এটা আমি আনন্দও লাভ কৰিছোঁ কিন্তু মই লগতে এটা দায়িত্ব অনুভৱ কৰিছোঁ যে সমাজৰ কাৰণে সংস্কৃতিৰ কাৰণে বিশেষকৈ সাহিত্যৰ কাৰণে মোৰ দুৰ্লগা আৰু বহুত আছে এইটো এটা গতিকে মই আজি অনুভৱ কৰিছোঁ যে মোৰ যেন আৰু কৰণীয় বহুত আছে গতিকে আপোনালোকৰ আশীৰ্বাদে মোক যেন উদ্বুদ্ধ প্ৰবুদ্ধ কৰি তুলিছে আৰু বিহুৰ দিনত মই ক'ব খুজিছে এটা বিহু গীত এটা আছে ৰাইজৈ কুশলে থাক আচলতে সেইটোৱে আমাৰ বহাগ বিহুৰ বা অন্য বিহুৰ এইটোৱে বাণী আৰু বিহু সংস্কৃতি অসমীয়া জাতিক মহাপুৰুষে দিছিল ভূমি ভূমাৰ স্পৰ্শ আৰু বিহু সংস্কৃতি আমাক ভূমি স্পৰ্শ গতিকে এই ভূমা আৰু ভূমিৰ যি মণিকাঞ্চন সংযোগ সাধন শ্ৰীমন্ত শংকৰদেৱৰ শংকৰী সাহিত্য সংস্কৃতি আৰু লগতে বিহু সংস্কৃতি আমাক এই দুটা বস্তুত আমি দুয়োটাকে ধৰি আমি জীৱন পথেদি ব্যক্তিজীৱনে হওক বা সামূহিক জীৱনে হওক সমষ্টিগত জীৱনে হওক আমি আগবাঢ়ি যাব লাগিব আৰু এইটোৱে আছে চৰৈৱতী চৰৈৱতী গো এক অন্ধকাৰ ভেদ কৰি আমি যেন আগবাঢ়ি যাব পাৰোঁ পহৰ বৰ্তে সেইটোৱে আমাৰ সকলোৰে কামনা সকলোৰে মংগল হওক ধন্যবাদ নমস্কাৰ।